নমস্কাৰ সকলোকে স্বাগতম জনালোঁ কে এছ কে এডুকেচ চেনেলটোলৈ আজি আমি এই ভিডিঅ'ত পৰিৱেশ বিজ্ঞান আলোচনা কৰিম পৰিৱেশ বিজ্ঞানৰ কনজাৰ্ভেশ্যন অফ নেচাৰেল ৰিচ'ৰ্চেছ এই টপিকটোৰ ওপৰত আমি আজি আলোচনা কৰিম টপিকছ টু বি কাভাৰ্ড বায়'ডাইভাৰ্চিটি এণ্ড ৱাইল্ড লাইফ আমি বায়'ডাইভাৰ্চিটি আৰু ৱাইল্ড লাইফৰ বিষয়ে আলোচনা কৰিম য'ত নেকি ফ্ল'ৰা ফনা নেশ্যনেল পাৰ্কছ আই ইউ চি এন ৱাইল্ড লাইফ চেংচুৰি এই গোটেইবিলাক সোমাই যাব যিমানবিলাক ডাটা ইয়াতে সন্নিৱিষ্ট কৰা হৈছে যিমানবিলাক ডাটা ইয়াতে লোৱা হৈছে গোটেইবিলাক ফৰেষ্ট ডট আছাম ডট গভ ডট ইন গভৰ্ণমেণ্ট অৱ আছাম এনভাইৰমেণ্ট এণ্ড ফৰেষ্ট এই ৱেবচাইটটোৰ পৰা অফিচিয়েল ৱেবচাইট হয় ইয়াৰ পৰা লোৱা হৈছে কিছুমান ডাটা কিছুমান ডাটা ডব্লিউ এইচ চি ৱৰ্ল্ড হেৰিটেজ চাইট ডট ইউনেস্ক' ডট অ' আৰ জি এই ৱেবচাইটটোৰ পৰা লোৱা হৈছে লগতে এন চি ই আৰ টি ক্লাছ ছিক্স টু ক্লাছ টুৱেলভ ইয়াৰ পৰা লোৱা হৈছে প্ৰথমতে আমি আৰম্ভ কৰিম ফ্লৰাৰ পৰা দ্য টাৰ্ম ফ্ল'ৰা ইন লেটিন মিনছ গডেজ অৱ দ্য ফ্লাৱাৰ এতিয়া এই ফ্লাৰ মিনিং কি হয় লেটিন ভাষাত কি হয় ইয়াৰ মিনিং হৈছে গডেজ অৱ দ্য ফ্লাৱাৰ কোন এটা নিৰ্দিষ্ট অঞ্চলত এটা নিৰ্দিষ্ট অঞ্চলত কি কি ধৰণৰ উদ্ভিদ আছে তাক সূচাবৰ কাৰণে কি কৰা হয় ফ্লৰা ব্যৱহাৰ কৰা হয় মানে ফ্লৰাই কি সূচাব এই অঞ্চলত কোনো এটা নিৰ্দিষ্ট অঞ্চলত কি কি ধৰণৰ সূচায় বা গোটেই পৃথিৱীতে আমাৰ যিটো উদ্ভিদ ৰাজ্য আছে সেই ৰাজ্যকে আমি ফ্লৰা বুলি ক'ব পাৰো ভাৰতত ফিফটি থাউজেণ্ড প্ৰজাতিৰ উদ্ভিদ আছে যাৰ ভিতৰত পাঁচ হাজাৰ কি হয় স্থানীয় হয় ওঠৰ হাজাৰ প্ৰজাতিৰ ফুলৰ উদ্ভিদ আছে যি বিশ্বৰ মুঠ ফুলৰ কি আছে প্ৰায় ছিক্স টু ছেভেন পাৰ্চেণ্ট হয় মানে বিশ্বত ৱৰ্ল্ডত যিমানবিলাক মানে ফুল ফুলৰ উদ্ভিদ আছে যিমানবিলাক ফুলৰ উদ্ভিদ আছে তাৰেভেন পাৰ্চেণ্ট ক'ত আছে ভাৰততে আছে যিয়ে নেকি কিমান হয় এইটিন থাউজেণ্ড হয় এইটিন থাউজেণ্ড প্ৰায় এইটিন থাউজেণ্ড হয় ইয়াৰ পিছত আছে ফনা এতিয়া ফনা বুলি কোৱাৰ লগে লগে কোনো এটা অঞ্চলত এই অঞ্চলটোত কি কি ধৰণৰ প্ৰাণী আছে এইবাৰ প্ৰাণীৰ কথা কৈছে এনিমেলৰ কথা কৈছে ফ্লাৰাৰ ক্ষেত্ৰত কি কৈছিলে প্লান উদ্ভিদৰ কথা কৈছিল ফোনাক কৈছে প্ৰাণীৰ কথা ত এই অঞ্চলত কি কি ধৰণৰ প্ৰাণী আছে এনিমেল আছে তাকে কি বুলি কোৱা হয় ফনা বুলি কোৱা হয় এতিয়া চৰাইবোৰক যদি ধৰো ইয়াতে কি কি ধৰণৰ চৰাই আছে ত এই চৰাইবোৰক একেলগে কি বুলি কোৱা হব এভি ফনা বুলি কোৱা হব আৰু কি কি মাছ আছে কি কি প্ৰজাতিৰ মাছ আছে সকলোবিলাকক পিচকি ফনা বুলি কোৱা হয় লগতে কি কি অনুজীৱ আছে অনুজীৱটো থাকিবই বেক্টেৰিয়া ভাইৰাছ আদি কৰি যিমানবিলাক মাইক্ৰ অৰ্গেনিজম আছে গোটেইবিলাকক কোৱা হয় মাইক্ৰ ফ'না বুলি নেক্সট বায়'ডাইভাৰ্চিটি এতিয়া এই বায়'ডাইভাৰ্চিটিত আমাৰ দুটা শব্দ সোমাই আছে বায়' আৰু ডাইভাৰ্চিটি বায়' মানে হৈছে আমাৰ লাইফ আমাৰ যিটো জীৱন হয় সেইটো হৈছে বায়' আৰু যিটো ডাইভাৰ্চিটি হয় ডাইভাৰ্চিটিয়ে বুজাই ভেৰাইটি ভিন্নতাক বুজায় অৰ্থাৎ কোনো এটা অঞ্চলত এই অঞ্চলটোত বেলেগ বেলেগ ধৰণৰ যিমানবিলাক জীৱ আছে সেইটোৱে হৈছে আমাৰ বায়'ডাইভাৰ্চিটি এই অঞ্চলটোৰ বায়'ডাইভাৰ্চিটি জৈৱ বৈচিত্ৰ এই জৈৱ বৈচিত্ৰ বা বায়'ডাইভাৰ্চিটি শব্দটো পোন প্ৰথমবাৰৰ বাবে ৰেইমন এফ ডেজমেলে ব্যৱহাৰ কৰিছিল নাইনটিন ছিক্সটি এইট চনত তেওঁৰ যিখন কিতাপ আছে এ ডিফাৰেণ্ট কাইণ্ড অফ কাণ্ট্ৰি এই কিতাপখনত তেখেতে পোন প্ৰথমবাৰৰ বাবে ব্যৱহাৰ কৰিছিল ফাংগাই হওক বা যিবিলাক মাইক্ৰানিজম বিলাক আছে গোটেইবিলাক আমি ধৰক উদাহৰণ যদি ধৰো যেনেকে তাৰপিছত টাইগাৰ এই এইবিলাক কি হয় ডিফাৰেণ্ট ডিফাৰেণ্ট স্পেচিজ হয় না নহয় ডিফাৰেণ্ট ডিফাৰেণ্ট স্পেচিজ হয় ত' এইটো হৈছে আমাৰ স্পেচিছ ডাইভাৰ্চিটি ইয়াৰ পিছত আছে জেনেটিক ডাইভাৰ্চিটি আনুপংিক বৈচিত্ৰ বা জিনিয় বৈচিত্ৰ এতিয়া জিনিয় বৈচিত্ৰ বুলি কোৱাৰ লগে লগে আমি যদি কুকুৰৰ কথা কওঁ আমাৰ বেলেগ বেলেগ ধৰণৰ কুকুৰ থাকে গোটেইবিলাকৰে জেনেটিক কি একে নেকি জিনিয় একে নেকি বা আনুপংখিক একে নেকি নিশ্চয় নহয় তো এইটো কি হ'ব আমাৰ জেনেটিক ডাইভাৰ্চিটি হ'ব

ইয়াৰ পিছত আছিল বায়'ডাইভাৰ্চিটি হটস্পট যিমান পাৰোঁ পইণ্ট পইণ্ট পইণ্টকেইটা ইম্পৰ্টেণ্ট পইণ্টকেইটা দাঙি ধৰিবলৈ চেষ্টা কৰিছোঁ এই বায়'ডাইভাৰ্চিটি হটস্পট এই শব্দটো কোনে দিছিলে নৰ্মেন মায়াৰ্ছ ইন নাইনটিন এইটি এইট নাইনটিন এইটি এইট চনত নৰ্মেন মায়াৰছে দিছিল এতিয়া বায়'ডাইভাৰ্চিটি হটস্পট বুলি কোনটো ক'ম বিশ্বজুৰি এনেকুৱা এটা স্থান আছে য'ত নেকি প্ৰজাতিবিলাক কি হৈ আছে আমাক ব্যতিক্ৰম হৈ আছে বা তেওঁলোকৰ যিটো বাসস্থান আছে সেইবোৰৰ যিটো বাসস্থান আছে জীৱ জন্তুবিলাকৰ সেইটো মানে হেৰুৱাব ধৰিছে লকেশ এৰাউণ্ড দা ৱৰ্ল্ড ডেট ইজ কেৰেক্টাৰাইজ বাই একচেপচনেল লেভেলছ অফ এণ্ডেমিক স্পেচিছ এনডেমিক স্পেচিছ বুলি ক'লে এইটো কোনটো বুজাব এণ্ডেমিক বুলি ক'লে আমাৰ যিটো থলুৱা জীৱ জন্তু থাকিব সেই থলুৱা জীৱ জন্তুবিলাক সূচায় আৰু কি হ'ব লাগিব ক্ৰিটিকেলি লছ হ'ব লাগিব হেবিটেড লছ হ'ব লাগিব ক্ৰিটিকেলি হেবিটেড লছ হ'ব লাগিব তেতিয়া তাক কি বুলি ক'ম আমি বায়'ডাইভাৰ্চিটি হটস্পট বুলি ক'ম ইয়াৰ কাৰণে মেইনলি দুটা ক্ৰাইটেৰিয়া আছে এই দুটা ক্ৰাইটেৰিয়া আছে এটলিষ্ট ফিফটিন হাণ্ড্ৰেড স্পেচিজ থাকিব লাগিব ফিফটিন হাণ্ড্ৰেড স্পেচিজ অফ ফাষ্ট প্লেণ্টছ আৰু এণ্ডেমিক থলুৱা হ'ব লাগিব লগতে এটলিষ্ট ছেভেণ্টি পাৰ্চেণ্ট কি হ'ব লাগিব লছ হ'ব লাগিব যিমানখিনি আছিলে তাৰে ছেভেণ্টি পাৰ্চেণ্ট যদি লছ হৈছে তেতিয়াহ'লে তাক আমি কি বুলি ক'ম বায়'ডাইভাৰ্চিটি হটস্পট বুলি কোৱা হ'ব ভাৰতত চাৰিটা বায়'ডাইভাৰ্চিটি হটস্পট আছে ইষ্টাৰ্ণ হিমালয়ছ পূব হিমালয় ইণ্ডো বৰুমা ৱেষ্টাৰ্ণ ঘাট এণ্ড শ্ৰীলংকা পশ্চিম ঘাট আৰু শ্ৰীলংকা ছুইণ্ডাৰলেণ্ড ভাৰতত এই চাৰিটা কি আছে বায়'ডাইভাৰ্চিটি হটস্পট আছে নেক্সট আছে নেশ্যনেল পাৰ্ক ৰাষ্ট্ৰীয় উদ্যান বন্যপ্ৰাণী সুৰক্ষা আইন গৃহীত হৈছিল কিমান চনত নাইনটিন চেভেনটি টু চনত গৃহীত হৈছিল আমি সকলোৱে জানো ঊনৈছশ বাসত্তৰ চনত বন্যপ্ৰাণী সুৰক্ষা আইন গৃহীত হৈছিল যাৰ অধীনত কি কৰা হৈছে বন্যপ্ৰাণী অভয়াৰণ্য আৰু ৰাষ্ট্ৰীয় উদ্যানসমূহ স্থাপন কৰা হৈছে ৱাইল্ড লাইফ চেংচুৰি আৰু নেশ্যনেল পাৰ্কবিলাকক মানে কি কৰা হৈছে চেটআপ কৰা হৈছে স্থাপন কৰা হৈছে এটা নেশ্যনেল পাৰ্ক কোনটো হ'ব প্ৰটেক্টেড আৰু ৰিজাৰ্ভ হ'ব কিহৰ কিহৰ ৰিজাৰ্ভেশ্যন হ'ব এণ্টাৰ চেট অফ ইক' চিষ্টেম ফ্ল'ৰা ফনা অব কোনোবা এটা অঞ্চলত ফ্লৰা ফনা দুয়োটাকে সংৰক্ষিত কৰিব লৈছো বা সুৰক্ষিত কৰিব লৈছো তেতিয়া সেই অঞ্চলটোকে কি বুলি কোৱা হ'ব নেশ্যনেল পাৰ্ক বুলি কোৱা হ'ব এতিয়া কৈছে কি ৰাষ্ট্ৰীয় উদ্যানসমূহ পৰিৱেশ তন্ত্ৰৰ সমগ্ৰ সংহতি অৰ্থাৎ উদ্ভিদ প্ৰাণীৰ বাবে সুৰক্ষিত বা সংৰক্ষিত অঞ্চল হব আৰু ই কি হব আমাৰ হেবিটেট অৰিয়েণ্টেড হ'ব হেবিটেড অৰিয়েণ্টেড সেইটো মনত ৰাখিব নেশ্যনেল পাৰ্কবিলাক হেবিটেট অৰিয়েণ্টেড হয় বাসস্থানমুখী হয় গোটেই বিশ্বৰ কথা যদি কওঁ গোটেই বিশ্বৰ প্ৰথম ৰাষ্ট্ৰীয় উদ্যান ইয়াতে এন পি বুলি মই শ্বৰ্টত লিখিছোঁ এন পি হৈছে নেশ্যনেল পাৰ্ক এন পি হৈছে নেচনেল পাৰ্ক ৱৰ্ল্ড ফাৰ্ষ্ট নেশ্যনেল পাৰ্ক ইজ য়েলষ্টন নেশ্যনেল পাৰ্ক এষ্টাব্লিছ ইন এইটিন চেভেণ্টি টু ক'ত হৈছে ক'ত স্থাপন কৰা হৈছে আমেৰিকাত গতিকে এইটো মনত ৰাখিব যে বিশ্বৰ প্ৰথম ৰাষ্ট্ৰীয় উদ্যান কোনখন হয় য়েলোষ্টন ৰাষ্ট্ৰীয় উদ্যান আৰু ভাৰতৰ যদি কথা কওঁ তেতিয়াহ'লে ভাৰতত উত্তৰাখণ্ডত জিম কৰ্পেটোৱে হৈছে ভাৰতৰ প্ৰথম ৰাষ্ট্ৰীয় উদ্যান কৰ অৱস্থিত হয় উত্তৰাখণ্ডত অৱস্থিত হয় নাম কি হয় জিম কৰ্পেট ৰাষ্ট্ৰীয় উদ্যান আৰু আটাইতকৈ ডাঙৰৰ কথা যদি কওঁ লাৰ্জেষ্টৰ কথা যদি কওঁ তেতিয়াহ'লে হেমিছ নেশ্যনেল পাৰ্ক হ'ব কৰ আছে লাডাখত আছে লেক লাডাখত অৱস্থিত হয় আৰু স্মলেষ্টৰ যদি কথা কওঁ আটাইতকৈ সৰু যদি কথা কওঁ ভাৰতৰ ক্ষেত্ৰত তেতিয়া কোনটো হ'ব চাউথ বাটাৰ্ণ আইলেণ্ড হ'ব কৰ অৱস্থিত আছে আন্দামান এণ্ড নিকোবৰ আইলেণ্ডত অৱস্থিত হয় এৰিয়া হৈছে প্ৰায় পাঁচ বৰ্গ কিলোমিটাৰ বহুত সৰু হয় পাঁচ বৰ্গ কিলোমিটাৰ হয় আৰু আটাইতকৈ বেছি ৰাষ্ট্ৰীয় উদ্যান কোনখন ষ্টেটত আছে মধ্য প্ৰদেশত আছে মধ্য প্ৰদেশ আৰু অসমত বৰ্তমান কেইখন ৰাষ্ট্ৰীয় উদ্যান আছে সাতখন ৰাষ্ট্ৰীয় উদ্যান আছে এতিয়া এই সাতখন ৰাষ্ট্ৰীয় উদ্যানৰ বিষয়ে আমি কিছুমান ইম্পৰ্টেণ্ট পইণ্ট আলোচনা কৰি যাম প্ৰথমতে আছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কালি কিমান হয় চাৰিশ ত্ৰিশ বৰ্গ কিলোমিটাৰ হয় ক'ত ক'ত অৱস্থিত হয় অৱস্থান হৈছে গোলাঘাট আৰু নগাঁও ডিষ্ট্ৰিকত পৰে কিমান চনত ৰাষ্ট্ৰীয় উদ্যানৰ স্বীকৃতি দিয়া হৈছিল নাইনটিন ছেভেনটি ফ'ৰ চনত ৰাষ্ট্ৰীয় উদ্যানৰ স্বীকৃতি দিয়া হৈছিল আৰু ইয়াক বিশ্ব ঐতিহ্যস্থল হিচাপেও ঘোষণা কৰিছে ইউনেস্কই কিমান চনত নাইনটিন এইটি ফাইভ চনত আৰু এইটো কথা মনত ৰাখিব এইটো পইণ্ট মনত ৰাখিব এই উদ্যান অঞ্চলৰ মাজেৰে যিটো এৰিয়া আছে এই যি কাজিৰঙা নেচনেল পাৰ্ক আছে এৰিয়া আছে সেই এৰিয়া থাৰ্টি চেভেন নেশ্যনেল হাইৱে পাৰ হৈ গৈছে আৰু ইয়াত বেঘ্ৰ প্ৰকল্প কেতিয়া আৰম্ভ কৰা হৈছে টু থাউজেণ্ড ছেভেনত কৰবাত ক'ৰবাত আপোনালোকে টু থাউজেণ্ড ছিক্স বুলিও পাব পাৰে কিন্তু টু থাউজেণ্ড ছিক্স নহয় টু থাউজেণ্ড ছিক্স নহয় টু থাউজেণ্ড ছেভেন হয় উল্লেখযোগ্য বন্যপ্ৰাণীসমূহ হৈছে এশিঙীয়া গড় হাতী বাঘ হলৌ বান্দৰ ভালুক বনৰীয়া মহ এইবোৰ হৈছে এইখন ৰাষ্ট্ৰীয় উদ্যানৰ উল্লেখযোগ্য বন্যপ্ৰাণী নেক্সট আছে মানস নেশ্যনেল পাৰ্ক মানস বা মানাহ ৰাষ্ট্ৰীয় উদ্যান ক'ত অৱস্থিত হয় বাক্সা আৰু চিৰাং ডিষ্ট্ৰিক্ট বি টি আৰত পৰে বডলেণ্ড টেৰিটৰিয়েল ৰিজনত পৰে ইয়াক টাইগাৰ ৰিজাৰ্ভ হিচাপে ব্যঘ্ৰ প্ৰকল্প হিচাপে কেতিয়া আৰম্ভ কৰা হৈছে নাইণ্টিন ছেভেনটি ফ'ৰ চনত আৰম্ভ কৰা হৈছে কিছুমান কিছুমানত বা ক'ৰবাত ক'ৰবাত নাইনটিন ছেভেনটি থ্ৰী বুলিয়ে আছে কিন্তু নাইনটিন চেভেণ্টি থ্ৰী নহয় ফ'ৰ হয় আমি যদি ফৰেষ্ট চাওঁ আছাম ফৰেষ্টৰ যিটো নেকি অফিচিয়েল ৱেবছাইট হয় তাতে যদি চাওঁ তেতিয়াহ'লে ইয়াতে লিখা আছে বিকেম এ টাইগাৰ ৰিজাৰ্ভ ইন নাইন ছেভেণ্টি ফ'ৰ কিমান চনত হোৱা বুলি কৈছে নাইনটিন ছেভেনটি ফ'ৰ চনত হোৱা বুলি কৈছে বায়'স্ফেয়াৰ ৰিজাৰ্ভ হিচাপে ইয়াক নাইনটিন এইটিনাইন চনত ঘোষণা কৰা হৈছে বা স্থাপন কৰা হৈছে বায়স্পেয়াৰ ৰিজাৰ্ভ হিচাপে নাইনটিন এইট্টি নাইন চনত স্থাপন কৰা হৈছে আৰু এইটো কিছুমানত আপোনালোকে নাইনটিন ছেভেনটি থ্ৰী বুলি পাব পাৰে কিন্তু নাইণ্টিন ছেভেনটি থ্ৰী নহয় নাইনটিন এইটি নাইন হয় কাৰণ সমগ্ৰ ভাৰততে বায়স্ফেয়াৰ ৰিজাৰ্ভ কোন প্ৰথমবাৰৰ বাবে স্থাপন কৰা হৈছিলে নাইণ্টিন এইট্টি ছিক্সত ত' নাইণ্টিন এইট্টি ছিক্সৰ আগতটো হ'বই নোৱাৰে সেইটো মনত ৰাখিব ভাৰতৰ প্ৰথম বায়স্পেয়াৰ ৰিজাৰ্ভ হৈছে নীলগিৰি বায়স্পেয়াৰ ৰিজাৰ্ভ নাইণ্টিন এইট্টি ছিক্সত এষ্টাব্লিছ কৰা হৈছিলে অসমত মানচক কেতিয়া বায়স্প ৰিজাৰ্ভ হিচাপে স্থাপন কৰা হৈছে নাইনটিন এইটি নাইনত আৰু ৰাষ্ট্ৰীয় উদ্যান হিচাপে কেতিয়া ঘোষণা কৰিছে নাইণ্টিন নাইণ্টি চনত নাইনটিন নাইনটি টুৰ পৰা দুহেজাৰ এঘাৰ চনলৈকে এই যিখন মানস ৰাষ্ট্ৰীয় উদ্যান আছে ইয়াক ৱৰ্ল্ড হেৰিটেজ চাইট ইন ডেনজাৰ বুলি কোৱা হৈছে বিকজ অফ ডেমেজ এণ্ড লজেছ কছ বাই চিভিল আনৰেষ্ট ইউনিস্ক' ইয়াক ৱৰ্ল্ড হেৰিটেজ চাইটৰ পৰা মানে ডেঞ্জাৰ লিষ্টত থৈ দিছিলে মানে যিমানবিলাক লছ হৈছিল যিমান বিলাক ডেমেজ হৈছিল সেইবোৰৰ কাৰণে ইয়াত ডেনজাৰ লিষ্টত থৈছিল আৰু এই লিষ্টৰ পৰা ই মুক্ত পাইছে দুহেজাৰ এঘাৰ চনত মানছ ইজ ফেমাছ ফৰ ইটছ পপুলেশ্যন অফ দ্য ৱাইল্ড ৱাটাৰ বাফেল ৰেৰ গল্ডেন লেংগুৰ এণ্ড ৰেড পাণ্ডা গতিকে এইবিলাকৰ আপোনালোকে পইণ্টটো মনত ৰাখিব কাৰণ এইবিলাকৰ পৰাও প্ৰশ্ন দি দিব পাৰে যেনেকে স্পেচিয়েল টেটত দিছে যে দেও হাঁহৰ কাৰণে কোনটো বিখ্যাত বা ক'ত দেও হাঁহ পোৱা যায় এনেকুৱা ধৰণৰ দিছে স্পেচিয়েল টেটত ঢেকীয়া পটীয়া বাঁহ সোণালী বান্দৰ নলগাহৰি ময়ুৰ মহ এইবোৰৰ কাৰণে উল্লেখযোগ্য হয় নেক্সট আছে ডিব্ৰু চৈখোৱা নেশ্যনেল পাৰ্ক লকেশ্যন হৈছে ডিব্ৰুগড় আৰু তিনিচুকীয়া ডিষ্ট্ৰিক্ট বায়স্পেয়াৰ ৰিজাৰ্ভ হিচাপে ঘোষণা কৰা হৈছিল নাইনটিন নাইণ্টি ছেভেন চনত আৰু ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰিছে নাইনটিন নাইনটি নাইন ঊনৈছশ নিৰান্নব্বৈ চনত ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰিছে আৰু ই বিশেষকৈ ফেমাছ হয় ৱাইল্ড হৰ্ছেছ বনৰীয়া ঘোঁৰা ঘোঁৰাৰ কাৰণে ই জনপ্ৰিয় হয় বনৰীয়া ঘোঁৰা উল্লেখযোগ্য প্ৰাণীসমূহ হৈছে বনৰীয়া ঘোঁৰা দেওহা বনৰীয়া মহ আৰু জলচৰ প্ৰাণী নেক্সট আছে নামেৰী নেশ্যনেল পাৰ্ক লোকেশ্যন হৈছে শোণিতপুৰ ডিষ্ট্ৰিক্ট আৰু ইয়াক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছে নাইনটিন নাইনটি এইটত আৰু এই ৰাষ্ট্ৰীয় উদ্যানৰ ওচৰেৰে জীয়া ভঁৰালী নদী পাৰ হৈ গৈছে জীয়া ভৰালী নদী বৈ গৈছে আৰু ইয়াত ব্যঘ্ৰ প্ৰকল্প হিচাপে নাইনটিন নাইনটি নাইনৰ পৰা টু থাউজেণ্ড ঊনৈছশ নিৰান্নব্বৈ আৰু দুই হাজাৰৰ এই ভিতৰত কি কৰা হৈছে বেঘ্ৰ প্ৰকল্প হিচাপে স্বীকৃতি দিয়া হৈছে আৰু এইখনেই হৈছে অসমৰ দ্বিতীয় ব্যঘ্ৰ প্ৰকল্প হয় প্ৰথমখন হৈছে মানচ আৰু দ্বিতীয়খন হৈছে নামেৰি ৰাষ্ট্ৰীয় উদ্যান ফেমাছ ফৰ হোৱাইট উইং উদ্দা দেও হাঁহৰ কাৰণে বিখ্যাত হয় গতিকে প্ৰশ্ন যদি সোধে যে দেওহা কত পোৱা যায় বা দেওহাটো উদ্যানতো পোৱা যায় ডিব্ৰু চৈখোৱাটো পোৱা যায় কিন্তু ফেমাচ কোনটো হয় ফেমাচ হৈছে নামেৰী তেতিয়া আমি নামেৰিটো উত্তৰ দিব লাগিব যদি সোধে দেও হাঁহৰ কাৰণে কোনটো বিখ্যাত হয় তেতিয়াহ'লে আমি নামেৰিটো দিব লাগিব নেক্সট আছে ৰাজীৱ গান্ধী ওৰাং নেশ্যনেল পাৰ্ক যেতিয়া নেকি ওৰাং নেশ্যনেল পাৰ্ক গঠন হৈছিলে

ইণ্ডিয়ান এক্সপ্ৰেছ বুলি ইয়াতো প্ৰকাশ পাইছে আছাম কেবিনেট ড্ৰপছ ৰাজীৱ গান্ধী ফ্ৰম দ্য নেম অফ ওৰাং নেশ্যনেল পাৰ্ক তাৰিখটো হৈছে ছেপ্তেম্বৰ টু টু থাউজেণ্ড টুৱেণ্টি ওৱান প্ৰথম যিটো নাম আছিলে সেই প্ৰথম নামটোৱে আকৌ ৰাখিব ৰাজীৱ গান্ধীটো কাটি কিনে গতিকে লকেশ্যন কি হয় ওদালগুৰি আৰু শোণিতপুৰ কৰবাত ক'ৰবাত আপোনালোকে দৰং বুলিও পাব পাৰে আগতে দৰং জিলাৰে আছিলে কাৰণ ওদালগুৰি দৰং জিলাৰ সন্নিৱিষ্ট আছিলে অন্তৰ্গত আছিল এতিয়াতো দৰং ওদালগুৰিটো পৃথক হৈছে ওদালগুৰি আৰু শোণিতপুৰ ডিষ্ট্ৰিকত পৰে ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছে ঊনৈছশ নিৰান্নব্বৈ চনত নাইনটিন নাইণ্টি নাইনত আৰু টাইগাৰ ৰিজাৰ্ভ যিটো বেঘ্ৰ প্ৰকল্প হয় এই বেঘ্ৰ প্ৰকল্প সন্নিৱিষ্ট কৰা হৈছে দুহেজাৰ ষোল্ল চনত অলছ' ন'ন এছ মিজি মিনি কাজিৰঙা মিনি কাজিৰঙা বুলিও কোৱা হয় নন ফৰ ৱাইল্ড এনিমেলছ লাইক ইণ্ডিয়ান ৰাইনছ ৰয়েল বেংগল টাইগাৰ পিগমি হক ৱাইল্ড এলিফেণ্ট এণ্ড ৱাইল্ড ৱাটাৰ বাফেল' নেক্সট আছে ৰায়মনা নেশ্যনেল পাৰ্ক নতুনকৈ গঠন হৈছে ৰাষ্ট্ৰীয় উদ্যান হিচাপে লকেশ্যন হৈছে কোকৰাঝাৰ ডিষ্ট্ৰিক্ট ফেমাছ ফৰ গ'ল্ডেন লংগৰ কিহৰ কাৰণে বিখ্যাত হয় গল্ডেন লংগৰৰ কাৰণে বিখ্যাত হয় নেক্সট আছে দিহিং পাটকাই নেশ্যনেল পাৰ্ক এইখনো কি হৈছে নতুনকৈ সন্নিৱিষ্ট হৈছে ৰাষ্ট্ৰীয় উদ্যানৰ লিষ্টত লকেশ্যন হৈছে ডিব্ৰুগড় এণ্ড তিনিচুকীয়া ডিষ্ট্ৰিক্ট দুহেজাৰ বিছতে ইয়াক ঘোষণা কৰা হৈছিল যদিও সম্পূৰ্ণৰূপে মানে আপগ্ৰেড হোৱা নাছিলে ৰাষ্ট্ৰীয় উদ্যানলৈ সম্পূৰ্ণৰূপে আপগ্ৰেড হোৱা নাছিলে গতিকে ইয়াক সম্পূৰ্ণৰূপে আপগ্ৰেড বুলি কেতিয়া নটিফাই কৰিলে অন নাইন জুন টু থাউজেণ্ড টুৱেণ্টি ওৱান ফৰেষ্ট ডিপাৰ্টমেণ্ট অফ আছাম অফিচিয়েলি নটিফাইড ইট এজ এ নেচনেল পাৰ্ক গতিকে আমি টু থাউজেণ্ড টুৱেণ্টি ওৱানকে ধৰিম কাৰণ টু থাউজেণ্ড টুৱেণ্টিত ঘোষণা কৰিছিল যদিও ই সম্পূৰ্ণৰূপে হৈ উঠা নাছিলে তো সম্পূৰ্ণৰূপে কেতিয়া ইয়াক নটিফাই কৰিলে টু থাউজেণ্ড টুৱেণ্টি ওৱানত অলছ নন এজ ডি এমাজন অব দ্য ইষ্ট গতিকে এই পইণ্টটো মনত ৰাখিব এমাজন অব দ্য ইষ্ট বুলি কোনখন ৰাষ্ট্ৰীয় উদ্যানক কোৱা হয় এনেকুৱা ধৰণৰ কুৱেশ্যনো দিব পাৰে উল্লেখযোগ্য বন্যপ্ৰাণীসমূহ হৈছে হলৌ বান্দৰ হাতী দেওহা বাঘ ধনেশ পক্ষী এতিয়া চাওক ইয়াতো দেওহা পোৱা যায় দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যানতো দেওহা পোৱা যায় নামেৰিটো পোৱা যায় ডিব্ৰু চৈখোৱাটো পোৱা যায় যদি তিনিওটা থাকে তেতিয়াহ'লে নামেৰিটোৱে এনচাৰ দিব লাগিব কাৰণ নামেৰিটো ফেমাছ হয় নেক্সট আছে ইণ্টাৰনেশ্যনেল ডে ফৰ বায়'লজিকেল ডাইভাৰ্চিটি জৈৱ বৈচিত্ৰৰ বিষয়বোৰৰ সজাগতা আৰু বুজাবুজি বৃদ্ধি কৰাৰ কাৰণে প্ৰতি বছৰে বাইছ মে' তাৰিখে কি কৰা হয় আন্তৰ্জাতিক জৈৱ বৈচিত্ৰ পালন কৰা হয় ইণ্টাৰনেশ্যনেল বায়'ডাইভাৰ্চিটি ইজ অবজাৰ্ভ এভৰি ইয়াৰ অন টুৱেণ্টি টু মে' টু ইনক্ৰিজ এৱাৰনেছ এণ্ড আণ্ডাৰষ্টেণ্ডিং অৱ বায়ভাৰ্চিটি ইছ্যুজ এই তাৰিখটো আপোনালোকে মনত ৰাখি থৈ দিব বাইছ মে' তাৰিখে কি কৰা হয় ইণ্টাৰনেশ্যনেল বায়'ডাইভাৰ্চিটি ডে অবজাৰ্ভ কৰা হয় নেক্সট আছে আই ইউ চি এন এতিয়া এই আই ইউ চি এনৰ সম্পূৰ্ণ নামটো দ্য ইণ্টাৰনেশ্যনেল ইউনিয়ন ফৰ কনজাৰ্ভেশ্যন অফ নেচাৰ অফিচিয়েলি কি হয় অফিচিয়েলিটো হৈছে ইণ্টাৰনেশ্যনেল ইউনিয়ন ফৰ কনজাৰ্ভেশ্যন অফ নেচাৰ এণ্ড নেচাৰেল ৰিচৰচেছ অফিচিয়েল যিটো সম্পূৰ্ণ নাম হয় সেই সম্পূৰ্ণ নামটো হৈছে ইণ্টাৰনেশ্যনেল ইউনিয়ন ফৰ কনজাৰ্ভেশ্যন অফ নেচাৰ এণ্ড নেচাৰেল ৰিচৰচেছ যাক নেকি চমুকৈ কি কোৱা হয় দ্য ইণ্টাৰনেশ্যনেল ইউনিয়ন ফৰ কনজাৰ্ভেশ্যন অফ নেচাৰ বুলি কোৱা হয় সেইটো কাৰণে কিতাপ পত্ৰই আপোনালোকে ইউনিয়ন ফৰ কনজাৰ্ভেশ্যন অফ নেচাৰ এইটো অফিচিয়েল যিটো নাম আছিলে সেইটো হৈছে ইণ্টাৰনেশ্যনেল ইউনিয়ন ফৰ কনজাৰ্ভেশ্যন নেচাৰ এণ্ড নেচাৰেল ৰিচৰচেছ যাক নেকি এষ্টাব্লিছ কৰা হৈছিলে নাইনটিন ফৰ্টি এইট চনত হেড কোৱাৰ্টাৰ ক'ত আছে ছুইজাৰলেণ্ডত আছে গ্লেণ্ড চুইজাৰলেণ্ড প্ৰকৃতি সংৰক্ষণ আৰু প্ৰাকৃতিক পুনৰ পাঠ্যক্ৰমৰ বহনক্ষম ব্য়ৱহাৰৰ বাবে কাম কৰা এটা আন্তৰ্জাতিক গঠন হয় এটা কি হয় ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যন হয় ৱৰ্কিং ফৰ কনজাৰ্ভেশ্যন অফ নেচাৰ এণ্ড ছাষ্টেইনেবল ইউজ অফ নেচাৰেল ৰিচৰ্চেছ এইবিলাকৰ ওপৰত কাম কৰে যিয়ে নেকি নাইনটিন ছিক্সটি ছিক্স চনত ৰেড ডাটা বুক কি কৰিছিলে ফাৰ্ষ্ট ইছ্যু কৰিছিলে আৰু ভাৰতে আই ইউ চি এনৰ এটা মেম্বাৰ হিচাপে পৰিগণিত হৈছে নাইনটিন ছিক্সটি নাইন চনত নাইনটিন ছিক্সটি নাইন চনত ৰেড ডাটা বুক অলপ আগতে আমি পালোঁ যে কিমান চনৰ ইয়াক প্ৰথমে প্ৰকাশ কৰা হৈছিলে নাইনটিনত প্ৰকাশ কৰা হৈছিলে কোনে প্ৰকাশ কৰিছিল আই ইউ চি এনে প্ৰকাশ কৰিছিল ৰেড ডাটা বুকত পিংক পেজেছ পিংক পেজেছে কাক খুচায় ক্ৰিটিকেলি এনডেঞ্জাৰ স্পেচিছ বিলাকক খুচায় গুৰুতৰভাৱে বিপদ আপন্ন যিবিলাক প্ৰাণী আছে যিবিলাক স্পেচিছ আছে সেই সকলোবিলাকৰ নামবিলাক এই পিংক পেজৰ দ্বাৰা সুচোৱা হয় পিংক পেজত থাকে আৰু যিবিলাক গ্ৰীণ পেজ আছে সেউজীয়া যিবিলাক পেজ আছে সেইবিলাক যিবিলাক মানেপন্ন আছিল কিন্তু বৰ্তমান এইবিলাক কি হৈছে সেইবিলাক গ্ৰীণ পেজত ৰখা হৈছে আৰু ৰেড পেজত কোনবিলাক ৰখা হৈছে কোনবিলাক থোৱা হৈছে থ্ৰেড অফ বিং এনডেনজাৰ বিপদপন্ন হোৱাৰ ভাবু কি আছে মানে যিবিলাক বিপদ আপন্ন হোৱাৰ সম্ভাৱনা আছে সেইবিলাকক ৰেড পেজত থোৱা হৈছে নেক্সট আছে প্ৰজেক্ট টাইগাৰ প্ৰজেক্ট টাইগাৰ ভাৰতত কিমান চনত লঞ্চ কৰা হৈছিলে নাইভেন্টি থ্ৰী চনত লঞ্চ কৰা হৈছিলে ক'ত লঞ্চ কৰা হৈছিলে জিম কৰ্বেট নেশ্যনেল পাৰ্কত পোন প্ৰথমবাৰৰ বাবে টাইগাৰ ৰিজাৰ্ভ লঞ্চ কৰা হৈছিলে নাইণ্টিন ছেভেনটি থ্ৰী চনত বৰ্তমান ভাৰতত পঞ্চাছটাতকৈ বেছি কি আছে টাইগাৰ ৰিজাৰ্ভ আছে নেক্সট আছে ৱাইল্ড লাইফ চেংচুৱী ৱাইল্ড লাইফ চেংচুৰি বিলাক কি হয় জেনেৰেলি স্পেচিছ অৰিয়েণ্টেড হয় হেবিটেট অৰিয়েণ্টেড নহয় নেশ্যনেল পাৰ্কবিলাক হেবিটেড অৰিয়েণ্টেড হয় কিন্তু ৱাইল্ড লাইফ চেংচুৰীবিলাক কি হয় স্পেচিছ অৰিয়েণ্টেড হয় আৰু এইবিলাকৰ বাউণ্ডাৰীবিলাক কি নাথাকে ফিক্সড হৈ নাথাকে গভৰ্ণমেণ্ট অব আছাম এনভাইৰমেণ্ট এণ্ড ফৰেষ্ট ইয়াতে গভৰ্ণমেণ্টে যিখিনি মানে ডাটা প্ৰভাইড কৰিছে সেই ডাটা সমূহ মই ইয়াতে দাঙি ধৰিবলৈ চেষ্টা কৰিছোঁ ইয়াতে বিশটা ৱাইল্ড লাইফ চেংচুৰীৰ নাম সন্নিৱিষ্ট কৰা আছে কিন্তু গোটেইখিনি আপডেট হোৱা নাই ইয়াৰে দিহিং পাটকাই ৱাইল্ড লাইফ চেংচুৰি লিষ্টৰ পৰা কাঠ খাই যাব কাৰণ দিহিং পাটকাইটো কি হৈ গ'ল নেশ্যনেল পাৰ্ক হৈ গ'ল আমচাং অভয়াৰণ্য কৰ অৱস্থিত হয় কামৰূপ মহানগৰত কামৰূপ মেট্ৰত অৱস্থিত হয় আমচাং অভয়াৰণ্য গৰম পানী অভয়াৰণ্য কাৰ্বি আংলঙত অৱস্থিত হয় হোলঙাপাৰ গিবন অভয়াৰণ্য কৰ অৱস্থিত হয় যোৰহাটত অৱস্থিত হয় মাটিকালিবিলাকো ইয়াতে দিয়া আছে চক্ৰশিলা অভয়াৰণ্য কোকৰাঝাৰা ধুবুৰীত অৱস্থিত হয় যি কিহৰ কাৰণে বিখ্যাত হয় গল্ডেন লংগৰৰ কাৰণেও বিখ্যাত হয় এইখন অভয়াৰণ্য যদি নেশ্যনেল পাৰ্ক সোধে তেতিয়াহ'লে নামেৰী চৰি ৰায়মনা হ'ব যদি ৰাষ্ট্ৰীয় উদ্যান সোধে ৰায়মনা হ'ব আৰু যদি অভয়াৰণ্য সোধে তেতিয়াহ'লে কি হ'ব চক্ৰশিলা অভয়াৰণ্য হ'ব দিহিং পাটকাইটো কাঠ খাই যাব ইয়াৰ পৰা দিহিং পাটকাই যিহেতু ৰাষ্ট্ৰীয় উদ্যান হৈ গ'ল দ্বীপৰ বিল পক্ষী অভয়াৰণ্য কামৰূপ মহানগৰত অৱস্থিত হয় নামবৰ অভয়াৰণ্য কাৰ্বি আংলঙত অৱস্থিত হয় নামবোৰ দৈগ্ৰুং অভয়াৰণ্য গোলাঘাটত অৱস্থিত হয় পবিতৰা অভয়াৰণ্য মৰিগাঁৱত অৱস্থিত হয় পানীদিহিং অভয়াৰণ্য শিৱসাগৰত অৱস্থিত হয় এই জিলাবিলাক আপোনালোকে মুখস্থ কৰি থৈ দিব যদি পাৰে ইয়াতে কোনটো কিহৰ কাৰণে বিখ্যাত হয় সেইটো আপোনালোকে চাই থৈ দিব মই যেতিয়া এম চি কিউ দিম অতি সোনকালে এম চি কিউ দিম সেই এম চি কিউ দিলে কোনটো কিহৰ কাৰণে বিখ্যাত সেইটো একেলগে মই সন্নিৱিষ্ট কৰি দিম পূব কাৰ্বি পূব কাৰ্বি আংলং অভয়াৰণ্য আছে কাৰ্বি আংলঙত বৰনদীৰ অভয়াৰণ্য আছে ওদালগুৰি যদি আপোনালোকে এ পুৰণা কিতাপ চাই তেতিয়াহ'লে দৰং জিলা বুলি পাব পাৰে দৰং জিলা কাৰণ ওদালগুৰি আগতে দৰং জিলাৰ সন্ধিভিষ্ট আছিলে টু থাউজেণ্ড ফ'ৰত কি হৈছে যেতিয়া বি টি আৰ বা বি টি এ ডি যেতিয়া গঠন হৈছিলে কি হৈছে সেই দৰং জিলাৰ পৰা পৃথক হৈছে ওদালগুৰি গতিকে বৰনদী হৈছে ওদালগুৰিত অৱস্থিত বৰাইল অভয়াৰণ্য কাছাৰ আৰু কৰিমগঞ্জত অৱস্থিত হয় বুঢ়া চাপৰি অভয়াৰণ্য শোণিতপুৰ জিলাত অৱস্থিত ভেৰজান বৰজান পৰোমণি অভয়াৰণ্য আছে তিনিচুকীয়াত মাৰাত লংী অভয়াৰণ্য আছে কাৰ্বি আংলঙত লাওখোৱা অভয়াৰণ্য আছে নগাঁৱত সোণাই ৰূপাই অভয়াৰণ্য আছে শোণিতপুৰত বিশেষকৈ এই সোণাই ৰূপায়ো পৰীক্ষাত অহা দেখা যায় সোণাই ৰূপাই লাওখোৱা পানীদিহিং পবিতৰা চক্ৰশিলা গৰম নদী অভয়াৰণ্য এই এইবিলাক বেছিকৈ পৰীক্ষাত অহা দেখা যায় প্ৰস্তাৱিত অভয়াৰণ্য দুখন আছে উত্তৰ কাৰ্বি আংলং অভয়াৰণ্য কাৰ্বি আংলঙত অৱস্থিত হয় বৰদৈবাম বিলমুখ পক্ষী অভয়ণ্য লখিমপুৰৰ ধেমাজিত অৱস্থিত হয় আজিৰ ভিডিঅ'টো আমি ইমানতে সামৰণি মাৰিম আপোনালোকে ভিডিঅ'টো লাইক কৰিব বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিব আৰু যদি আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ